কোৱা আমি উড়া জাহাজেৰে আহি আছো নিউজিলেণ্ডৰ নৰ্থ আইলেণ্ডৰ অকলেণ্ড চহৰৰ পৰা কুইনষ্টাউনলৈ আৰু এইটো হ'ল এৰিয়েল ভিউ অফ কুইনষ্টাউন অৰ্থাৎ আমাৰ উড়া জাহাজৰ পৰা আমি কুইনষ্টাউনখন চাবলৈ চেষ্টা কৰিছোঁ গাঁৱৰে আৱৰিত ৰখা কুইনষ্টাউন চহৰখন খুবেই বিশ্ববিখ্যাত দুটা কাৰণত এটা হ'ল ইয়াৰ প্ৰাকৃতিক দৃশ্য বা সিনিক বিউটি আৰু দ্বিতীয়টো হ'ল ই বিশ্বৰে এডভেঞ্চাৰ কেপিটেল বুলি জনা যায় প্ৰথম সিনিক বিউটিৰ কথা যদি আমি কওঁ বা প্ৰাকৃতিক দৃশ্যৰ কথা যদি আমি কওঁ কুইনষ্টাউনত বহুতো গ্লেচিয়াৰ আছে লগতে আমি দূৰত দেখিবলৈ পাইছোঁ যে স্ন' কেপড এলপাইন মাউণ্টেইনছ অৰ্থাৎ এল্পছ পৰ্বতসমূহো দেখিম বহু জেগাত তাক ঢাকি ৰাখিছে বৰফে আৰু ইয়াৰ বাহিৰে কিছুমান লেক আছে আৰু খুবেই ধুনীয়া চাৰিওফালে সেউজীয়া সেউজীয়া গতিকে ইয়াৰ লেণ্ডস্কেপ বা প্ৰাকৃতিক দৃশ্য বিশ্ববিখ্যাত লগতে মই কৈছোঁ যে কুইনষ্টাউন এডভেঞ্চাৰ কেপিটেল অফ দ্য ৱৰ্ল্ড ইয়াত বহুতো এডভেঞ্চাৰ স্পৰ্টছ খেলা হয় ইয়াত উল্লেখযোগ্য হ'ল স্কাই ডাইভিং শ্বৰ্ট অ'ভাৰ জেট অৰ্থাৎ খুব জোৰেৰে চলা বটিং বুলিও ক'ব পাৰোঁ তাৰ বাহিৰে হেলিকপ্টাৰ ৰাইডছ ইয়াতে শুনিছোঁ হেলিকপ্টাৰত উঠি গৈ গ্লেচিয়াৰৰ ওপৰত আমি লেণ্ড কৰিব পাৰোঁ আচলতে ৱালি আৰু মোৰ সেইটোৱে মন গৈ আছে আমি ভাবিছোঁ যে আজি আমিও এখন হেলিকপ্টাৰ ভাড়া লৈ আমি গ্লেচিয়াৰৰ ওপৰত লেণ্ড কৰিবলৈ চেষ্টা কৰি সুন্দৰ সেই কুইনষ্টাউন আৰু আজি আমি এতিয়া আৰু 2 মিনিটত হয়তো লেণ্ড কৰিম ইমান ধুনীয়া এখন চহৰত চাউথ আইলেণ্ড নিউজিলেণ্ডত অৱস্থিত কুইনষ্টাউন আমাৰ ৱালিয়ে বাঞ্জি জাম্পিং কৰিব মই স্কাই ডাইভিং কৰিম আৰু দুয়ো হেলিকপ্টাৰত উঠি গ্লেচিয়াৰত লেণ্ডিং কৰাৰো চেষ্টা কৰিছোঁ ইমান ধুনীয়া যে এইবিলাক এই দৃশ্যখিনি আমাৰ মনৰ ভিতৰত আজি সোমাই থাকিল সোমাই গ'ল আৰু লগতে গোটেই জীৱনটো আমি এইখিনি হয়তো সাঁচি ৰাখিম নিজৰ মনৰ ভিতৰতেই ইট ইজ এ লাইফ টাইম এক্সপিৰিয়েঞ্চ টু বি চেৰিছড ফৰ দ্য ৰেষ্ট অফ আৰ লাইফছ ইনডিড ইট ইজ ৱৰ্থ ছিইং নহয়নে ৱালি চোৱা সেইখন আঁতৰত আমি চহৰ দেখিবলৈ পাইছোঁ তাত ঘৰ দেখিবলৈ পাইছোঁ সেই আঁতৰত এটা লেক দেখিবলৈ পাইছোঁ ডাৱৰে ঢাকি ৰাখিছে বৰষুণ হৈ থকা নাই অতি সুন্দৰ চহৰ চাৰিওফালে সেউজীয়া ইটছ ফুল অফ গ্ৰীনেৰি সেইটো এটা প্লেটো সৰু সৰু পাহাৰ চব গ্ৰে কালাৰ চব গ্ৰে ৰঙৰ ঘৰ আৰু এইখন হ'ল কুইনষ্টাউন চহৰ যাৰ এৰিয়েল ভিউ বা উৰাজাহাজৰ পৰা দেখা ভিউ বিশ্ববিখ্যাত আৰু দেখিছা সেয়া পানী মাজে মাজে আইলেণ্ড খুব ধুনীয়া দেখিবলৈ কুইনষ্টাউন চহৰ এইয়া আমি লেণ্ড কৰিলোঁ চেফ লেণ্ডিং টু আছ বাই বাই